ব্যক্তিগত খণ্ড শিক্ষা অনুষ্ঠানৰ লগত জড়িত শিক্ষক কৰ্মচাৰী ছাত্ৰ ছাত্ৰী অভিভাৱক আৰু প্ৰতিনিধিসকলৰ বাবে গুৰুত্বপূৰ্ণ খবৰ। কোভিড অতিমাৰীৰ পৰিপ্ৰেক্ষিতত শ্ৰেণীকোঠাত পাঠদান বন্ধ হৈ থকা বেচৰকাৰী শিক্ষা অনুষ্ঠানসমূহত শিক্ষাৰ্থীৰ মাচুল ৰেহাই দিয়াৰ বিষয়টো সন্দৰ্ভত সিদ্ধান্ত গ্ৰহণৰ বাবে সংশ্লিষ্ট পক্ষসমূহৰ সৈতে আলোচনা কৰিবলৈ ৰাজ্য চৰকাৰক গুৱাহাটী উচ্চ ন্যায়ালয়ে নিৰ্দেশ দিছে। বেচৰকাৰী শিক্ষা অনুষ্ঠান কৰ্তৃপক্ষৰ প্ৰতিনিধি, শিক্ষক আৰু অভিভাৱক সংগঠনৰ প্ৰতিনিধিকে ধৰি সকলো অংশীদাৰৰ সৈতে শিক্ষা বিভাগৰ প্ৰধান সচিবৰ এখন বৈঠক অনুষ্ঠিত কৰি এক সমাধান সূত্ৰ উলিয়াই আদালতত জানিবলৈ উচ্চ ন্যায়ালয়ে চৰকাৰক নিৰ্দেশ দিছে। কোভিড অতিমাৰীৰ সময়ত বেচৰকাৰী শিক্ষানুষ্ঠানসমূহে শিক্ষাৰ্থীৰ পৰা সম্পূৰ্ণ মাচুল আদায় কৰি থকা বিষয়টোক লৈ এই নিৰ্দেশনা প্ৰদান কৰা হৈছে। নিৰ্দেশটোত আদালতে এই মন্তব্য কৰিছে যে সম্পূৰ্ণ মাচুল ৰেহাই দিয়াটো সম্ভৱ নহয় যদিও শিক্ষানুষ্ঠানসমূহে শিক্ষাৰ্থীক বৰ্তমানৰ পৰিস্থিতিত দিব নোৱাৰা সা সুবিধাৰ নামত মাচুল লোৱাটো উচিত হোৱা নাই। অৱশ্যে আদালতে এই পৰ্যায়ত কোনো চূড়ান্ত মতামত দিবলৈ বিচৰা নাই বুলি স্পষ্ট কৰি দি কয় যে এনে মতামত চৰকাৰ আৰু অংশীদাৰসকলৰ বৈঠকৰ ফলাফলৰ ওপৰত নিৰ্ভৰ কৰিব। ধন্যবাদ।